কালৰ উপনিৰ্বাচনৰ খবৰ আমি আপোনালোকক জনাই আছো। উপনিৰ্বাচনৰ বাবে সকলো প্ৰস্তুতি সম্পূৰ্ণ হৈছে। আজি বিষয়াসকল নিজ নিজ ভোটকেন্দ্ৰলৈ ৰাওনা হৈছে। আমি আকৌ এবাৰ পোনপটীয়া সম্প্ৰচাৰ যাব বিচাৰিছোঁ আমাৰ মৰিয়নীৰ সাংবাদিক জ্যোতিপ্ৰসাদ গগৈৰ কাষলৈ। জ্যোতিপ্ৰসাদ, আপুনি পূৰ্বৰে পৰা দেখুৱাই আছে তাত কেনে পৰিৱেশে বিৰাজ কৰি আছে, সকলো উৎসাহী আৰু যাতে সুশৃংখলিত ৰূপত সকলো নিয়াৰিকৈ সম্পন্ন হয় তাৰ বাবে প্ৰশাসনে বিশেষ দৃষ্টি ৰাখিছে। আজিৰ দিনটোত বিশেষকৈ বিষয়াসকলক অধিক তৎপৰ হোৱা দেখিবলৈ পোৱা গৈছে, কি কি জনাব আপুনি? নিশ্চয়কৈ পাঞ্জল চাওক, এইটো মাত্ৰ যিহেতু 183টা ইয়াত ভোটকেন্দ্ৰ আছে আৰু সেই ভোটকেন্দ্ৰসমূহৰ ইতিমধ্যে প্ৰায় যি 68টা ভোটকেন্দ্ৰৰ বিষয়া ইতিমধ্যে ইয়াৰ পৰা ওলাই গৈছে। বাকীসকল ইতিমধ্যে সাজু হৈছে, নিজৰ ইভিএম লবি তেওঁলোকে সাজু হৈছে। এনেদৰে আপোনালোকে দেখিছে, মই দেখাই আছোঁ সামগ্ৰিক পৰিৱেশ। তেওঁলোকে নিজৰ যি যাৱতীয় কাম সেইখিনি তেওঁলোকে সমাপন কৰিছে। তেওঁলোকে যিখিনি সঁজুলি আছে, ইভিএম আছে, তেওঁলোকৰ যিখিনি তথ্য পাতি পৰীক্ষা কৰি তেওঁলোকে সাজু হৈছে নিজৰ নিজৰ ভোটগ্ৰহণ কেন্দ্ৰ যাবলৈ। মই ইয়াত নিৰ্বাচন বিষয়া আছে দণ্ডাধীশ, মই তেওঁৰ পৰা জানিবলৈ বিচাৰিম আচলতে আপোনালোকে কেনেদৰে সাজু হৈছে কাইলৈ যিহেতু নিৰ্বাচনৰ কাইলৈ দিন, কাইলৈ কেনেদৰে আপোনালোকে ইয়াত কিমানমান এতিয়ালৈকে আপোনালোকৰ ভোটকেন্দ্ৰলৈ কিমানমান বিষয় ইতিমধ্যে ইয়াৰ ওলাই গৈছে? কাইলৈ যিহেতু আমাৰ ভোটগ্ৰহণ আছে, আজি ৰাতিপুৱা আমাৰ 7টা বজাৰ পৰা প্ৰচেছটো আৰম্ভ হৈছে। এতিয়ালৈকে আপোনালোকে দেখিছে পলিং পাৰ্চনেলখিনিক প্ৰায় আমি 68টামান মেচিন উলিয়াই দিলোঁ আৰু তেওঁলোকে এতিয়া ইয়াতে তেওঁলোকে দুপৰীয়া আহাৰ গ্ৰহণ কৰিব। তাৰ লগতে তেওঁলোকে যিখিনি চেকলিষ্টৰ মতে কাগজখিনি দিয়ে, মেটেৰিয়েলখিনি পাইছে নে নাই সকলোখিনি তেওঁলোকে পৰীক্ষা কৰিব। পৰীক্ষা কৰি তেওঁলোকে ইয়াৰ পৰা আৰু ভাত খোৱাৰ পিছত, দুপৰীয়া ভাত খোৱাৰ পিছত ইয়াৰ পৰা ওলাই যাব। যিহেতু কাইলৈ আৰম্ভণি হোৱাৰ পূৰ্বে এই গোটেই হ'ব মানে ভোটগ্ৰহণ প্ৰক্ৰিয়াটো কেনেদৰে আৰম্ভ কৰিব, যাতে কোনে অপেনিং কৰিব বা কেনেধৰণে হ'ব প্ৰক্ৰিয়াটো? আমাৰ আপোনাৰ ইলেকশ্যন অফিচাৰৰ ওচৰত আমাৰ গোটেইখিনি ডাটাখিনি থাকে। ৰাতিপুৱা তেওঁলোকৰ প্ৰথম মক পলিংটো হ'ব। মক পলিংটো হোৱাৰ সময়তে তেওঁলোকৰ যিখিনি ধৰক ইলেকশ্যনৰ ৰিলেটেড তেওঁলোকৰ ইলেকশ্যন এজেণ্ট থাকে, তেওঁলোকে আহি চেক কৰিব যে সকলো ঠিক ঠাক আছে নাই, সেইটো মক পল বুলি কোৱা হয় তেওঁলোকে। তাৰপিছত সেইখিনি 7টা বজাৰ পৰা আমাৰ ভোটগ্ৰহণটো আৰম্ভ হৈ যাব। যিহেতু ক'ভিডৰ আপোনাৰ প্ৰট'কল আছে, কেনেধৰণৰ ক'ভিডৰ বিষয়ে আপুনি নীতি নিৰ্দেশনা দিয়া হৈছে? ক'ভিডৰ কাৰণে আমাৰ যিটো ছ'চিয়েল ডিষ্টেঞ্চিং তেওঁলোকে সেইটো মেইনটেইন কৰিব লাগিব। তাৰ লগতে সকলো পলিং পাৰ্চনলোকে তেওঁলোকৰ মাস্ক, গ্ল'ভছ আৰু যাক প্ৰয়োজন হয় মেডিকেলৰ পৰা যদি পিপিই কিট আমি দিব পৰা যায় সেইখিনি ব্যৱস্থা কৰা হৈছে। সেইখিনি আমাৰ ফালৰ পৰা যোগান ধৰা হৈছে, সেইখিনি অলৰেডি তেওঁলোকে পাইছে। তাৰ লগতে আমাৰ আশা কৰ্মীসকলক আমি অলৰেডি ইনফৰ্ম কৰি দিছোঁ, তেওঁলোকে যেতিয়া হৈ যাব, যিটো বায়'মেডিকেল ৱেষ্ট বুলি কোৱা হয়, তেওঁলোকে যিবোৰ পেলনীয়া গ্ল'ভছ শ্ল'ভছ থাকিব, মাস্ক চাস্ক থাকিব, তেওঁলোকে সেইবোৰ কালেক্ট কৰি ল'ব। পিছত আমি আমাৰ ফালৰ পৰা বাহন পঠাই পেলাই সেইবিলাকক কেনেকৈ আমি পিট বনাই পেলাই গাঁত খান্দি তেওঁলোকক কেনেকৈ পিট হেৰি কৰিব পৰা যায় সেইখিনি চেষ্টা কৰিম। ক'ভিড টেষ্ট কৰা হৈছে নেকি বিষয়াসকল? বা যদি কেনেবাকৈ আৰু এটা কথা সুধি লওক, ক'ভিড যদি কেনেবাকৈ কোনোবা পজিটিভ ওলায় সেই বিষয়াসকলক কেনেধৰণে কি ব্যৱস্থা গ্ৰহণ কৰিব? ক'ভিডৰ কাৰণে আমাৰ আগতীয়াকৈ আপোনালোকৰ সকলোৰে ডাবল ভেকচিনেশ্যন লোৱা হৈছে নে নাই সেইখিনি গোটেইখিনি ডাটা অলৰেডি লোৱা হৈছে। আৰু তেওঁলোকক অকল ক'ভিডৰ অকল পলিং পাৰ্চনেলেই নহয়, সকলো যিখিনি মানুহ অহা যোৱা কৰি থাকিব, ড্ৰাইভাৰ, হেণ্ডিমেন, সকলোকে RT-PCR টেষ্ট কৰিবলৈ দিয়া হৈছে। আৰু তেওঁলোকে অলৰেডি RT-PCR টেষ্ট কৰিছে, কৰি পেলাই যেতিয়া তেওঁলোকৰ ৰিজাল্ট নিগেটিভ আহিছে তাৰপিছতহে তেওঁলোকক ইয়াত এংগেজ কৰা হৈছে। মকডিল হ'ব বুলি কৈছে, আপোনাৰ কেইটামান বজাৰ পৰা মকডিল হোৱাৰ সম্ভাৱনা আছে বা কেনেকৈ হ'ব? এইটো মক পলটো আৰম্ভ হয় আমাৰ 6:30, 6:30, 6:30, মই একজেক্টলি আপোনাক টাইমটো এতিয়া ক'ব নোৱাৰিম। 6:30, 6:30 বজাৰ পৰা আৰম্ভ হয় এই মক পলত, মানে সকলোৱে অংশগ্ৰহণ কৰি পেলাই টেষ্ট কৰে তেওঁলোকে। ধন্যবাদ জনালোঁ। এয়া আচলতে তিতাবৰ যি দণ্ডাধীশ, তেওঁ আচলতে জনালে যে সামগ্ৰিক যি পৰিৱেশ আচলতে কেনেদৰে প্ৰস্তুতি চলাইছে তেওঁলোকে, যিহেতু ক'ভিডৰ যি প্ৰট'কল আছে সেই প্ৰট'কলখিনি কেনেদৰে পালন কৰা হৈছে বিষয়ে আমাক অৱগত কৰিলে। এতিয়া দেখিবলৈ পাইছোঁ সামগ্ৰিক যি পৰিৱেশ দেখাইছোঁ যে তিতাবৰ মুখ্যমন্ত্ৰী কাৰ্যালয়ৰ চৌপাশৰ যি আচলতে পৰিৱেশ, তেওঁলোকে যেতিয়া যিহেতু প্ৰায় অৰ্ধশতাধিক লোকে ইতিমধ্যে যিসকল ভোটগ্ৰহণ কেন্দ্ৰ প্ৰিজাইডিং অফিচাৰ পুলিচ অফিচাৰ নিজৰ যিখিনি যাৱতীয় সা সৰঞ্জাম আছে তেওঁলোকে আনিছে, তথ্য পাতি পৰীক্ষা কৰি থকা দেখিছে, আপোনালোকে নিজৰ সেই সামগ্ৰীখিনি পাইছে? হয় পাইছে। আপুনি কেনেকৈ ধৰণে কি সাজু হৈছে এতিয়া যাবৰ কাৰণে? আমি বস্তুখিনি যিখিনি পাইছোঁ এতিয়া সেইখিনি আমি চেক কৰি আছোঁ লিষ্টৰ মতে, আৰু যদি কমপ্লিট পাওঁ তেতিয়াহ'লে নিশ্চয় আমি হেৰিয়া ছিকিউৰিটি পাৰ্চনৰ লগত কথা বতৰা পাতিয়ে যাব পাৰিমগৈ আৰু। চাগে আমি চেক কৰি আছোঁ প্ৰায়খিনি হৈছেগৈ। আপোনালোকে কেইটামান বজাত ভোটগ্ৰহণ কেন্দ্ৰ পোৱাৰ সম্ভাৱনা আছে বা কেইটামান? আমি এতিয়া আনচিন মানে আমি আঁতৰৰ পৰা দিছে আমাক, নহয় জানো, আমি জেগাডোখৰ মানে প্লেচটোহে পাইছোঁ, কিন্তু কিমান দূৰত্ব আছে সেইটো কথা উপলব্ধি কৰিব নাই। ইয়াৰ পৰা 30 কিলোমিটাৰ বুলি কৈছে ন, 30 কিলোমিটাৰ। আমি এতিয়া পুলিং পাৰ্চন আমি 4 জন আছোঁ আৰু ছিকিউৰিটি পাৰ্চন 2 জন দিব বুলি কোৱা শুনিছিলোঁ, কেইজন দিয়ে যিখিনি সুবিধা পাব লাগে ধৰণৰ সেই বা সেইখিনি কেনেকুৱা ধৰণৰ পাইছে? এতিয়ালৈকে ঠিকে আছে, এতিয়ালৈকে ঠিকে আছে, সকলো পাইছে পাইছে, এতিয়ালৈকে চেক কৰি আছোঁ, এইখিনি পাইছোঁ বুলি আমি ক'ব নোৱাৰিম। পেপাৰ্ছখিনি, পেপাৰ ফৰ্মখিনি, সেইটো আচলতে সুবিধা দিব লাগে। কাইলৈ ৰাতিপুৱা পোৱা নিশ্চয় আপোনালোকৰ 7টা বজাৰ পৰা হ'ব, তাত নিশ্চয় হ'ব নাই, সকলোমে হৈ গ'লে ভাল পাওঁ আৰু, সেইটোৱে আৰু নিশ্চয়।
যদি প্রভাত সকলে এনেদৰে হৈ যাওক তাৰে কামনা কৰিছে আৰু আমিও কামনা কৰিছো শৃংখলিতভাৱে সুচাৰুৰূপে যাতে সকলো হৈ যায়। আপোনাক এই মুহূৰ্তত ধন্যবাদ জনাইছো, কিন্তু পৰৱৰ্তী সময়ত পুনৰ যোগাযোগ স্থাপন কৰিম, এই পোনপটীয়া সম্প্ৰচাৰ অব্যাহত ৰাখিম। পুনৰ স্বাগতম। এতিয়া মূল্যবৃদ্ধিৰ জুৱে দহিছে ৰাজ্যবাসীক। ইন্ধনজাত সামগ্ৰীৰ সমান্তৰালকৈ বৃদ্ধি হৈছে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য। বজাৰলৈ গৈ বিমুখ হ'বলগীয়া হৈছে গ্ৰাহক ৰাইজ। পিছে ইমানৰ পিছতো মূল্যবৃদ্ধি হোৱা নাই বুলি মন্তব্য নেতা মন্ত্ৰীৰ। শুকুৰবাৰৰ দিনটোত গুৱাহাটী মহানগৰীত পেট্ৰলৰ মূল্য 104.56 আৰু ডিজেলৰ মূল্য 97.24 বৃদ্ধি পাইছে। মূল্যবৃদ্ধি ৰোধত চৰকাৰৰ ব্যৰ্থতাক লৈ ক্ষোভ উজাৰিছে সৰ্বসাধাৰণে। ইতিমধ্যে আমি ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা পোনপটীয়া সম্প্ৰচাৰ দেখুৱালোঁ আৰু এই সম্প্ৰচাৰতেই জনসাধাৰণে নিজৰ মনৰ অসন্তুষ্টি আৰু ক্ষোভ প্ৰকাশ কৰিছে। এতিয়া সময় হৈছে মংগলদৈৰ পৰা পোনপটীয়া সম্প্ৰচাৰৰ। আমাৰ সতীৰ্থ সাংবাদিক নৱজ্যোতি মহন্ত আছে লাইভত। নৱজ্যোতি, মংগলদৈৰ বজাৰৰ পেট্ৰল ডিপোৰ পৰিৱেশ জানিব বিচাৰিছোঁ, তাত কেনেধৰণৰ মূল্য বৃদ্ধি হৈছে? নিশ্চয়কৈ প্ৰাঞ্জলা, মংগলদৈ পেট্ৰল পাম্পসমূহত দেখিবলৈ পোৱা গৈছে ৰাইজৰ ক্ষোভ ব্যক্ত কৰিছে, কাৰণ পেট্ৰলজাতীয় সামগ্ৰী যিসমূহ যিধৰণে দাম বৃদ্ধি হৈছে তাক লৈ ক্ষোভ ব্যক্ত কৰিছে, কাৰণ যিসকল দৈনিক অহা যোৱাসকল লোক সেইসকলৰ কাৰণে অতি অসুবিধা হৈছে, কাৰণ পেট্ৰল ডিজেলৰ কিন্তু জুৰুলা কৰিছে সাধাৰণ ৰাইজক। সমান্তৰালভাৱে ক'ব লাগিব, আমি যিসমূহ অত্যাৱশ্যকীয় সামগ্ৰীৰ কথা যদি কওঁ, অত্যাৱশ্যকীয় সামগ্ৰীৰ যথেষ্ট মূল্য বৃদ্ধি হৈছে আৰু সেই লৈ কিছু ক্ষোভ ব্যক্ত কৰিছে ৰাইজে। আৰু মই উপস্থিত আছোঁ এতিয়া মংগলদৈ এখন সাপ্তাহিক বজাৰত, আৰু মংগলদৈ সাপ্তাহিক ৰামহৰি বজাৰৰ পৰিৱেশ আমি দেখুৱাব বিচাৰিছোঁ। কৈছোঁৱে যে মূল্য বৃদ্ধি হোৱাক লৈ যিধৰণে ৰাইজে ক্ষোভ ব্যক্ত কৰিছে, তেনে সময়তে যি বজাৰত আমি উপস্থিত হৈছোঁ, আমি বজাৰৰ ব্যৱসায়ীসকলৰ কথাবলৈ যত্ন কৰিম, যিসকল গ্ৰাহক সেইসকলৰ কথাবলৈ যত্ন কৰিম। প্ৰথমতে দেখুৱাই লৈছোঁ বজাৰৰ দৃশ্য, ৰামহৰি বজাৰ আৰু মংগলদৈৰ ভিতৰতে এখন অন্যতম বজাৰ, সাপ্তাহিক বজাৰ, যিখন বজাৰত কিন্তু মংগলদৈৰ ভিন্ন প্ৰান্তৰ পৰা গ্ৰাহকসকল আহে আৰু ক্ৰয় কৰে। আমি যিহেতু ব্যৱসায়ীসকল আছে, আমি ব্যৱসায়ীৰ কথা যত্ন কৰিম। দাদা, কি কি আনিছে? বান্ধাকবি আনছো, পটল, মূলা। দামবিলাক কি ধৰণৰ এতিয়া? বান্ধা 30 টকা, পটল 20 টকা, বাকী আৰু মূলা 20 টকা। দামবিলাক কেনেকুৱা ধৰণৰ, আগতকৈ কমিছে নে বাঢ়িছে? আগতকৈ কমিছে, কমিছে, দাম কমিছে, কমিছে। এইসকল ব্যৱসায়ী, ব্যৱসায়ী ভাবিছোঁ আমি এবাৰ গ্ৰাহকসকলৰ ওচৰলৈকে যাব চেষ্টা কৰিম, আৰু লগে লগে ক'ব লাগিব যে মংগলদৈ এই ৰামহৰি বজাৰলৈ কিন্তু বিভিন্ন প্ৰান্তৰ পৰা ব্যৱসায়ীসকল আহে, বিভিন্ন প্ৰান্তৰ পৰা গ্ৰাহকসকল আহে এই স্থানত বজাৰ কৰিবৰ কাৰণে। এনে কি কি আনিছে? ফুলকবি, বান্ধাকবি, পটল, বেঙেনা আৰু ডাটা শাক, মূলা শাক। দাম কি ধৰণে? বেঙেনা কি দাম? কি ধৰণৰ বেঙেনা? 40 টকা বেচিছোঁ, পটল 20 টকা, ফুলকবি 50। বেঙেনা যোৱা সপ্তাহ দাম কম আছিল, যোৱা সপ্তাহ 30 টকা বেচিছোঁ, এই ৰাতি 25 টকা কিনি আনিছোঁ, 40 টকা বেচি আছোঁ। দাম বাঢ়িছে, দাম অলপ বাঢ়িছে। আৰু বাকীবিলাকৰ? বাকীবিলাক ঠিকে আছে, বান্ধাটো 30 টকা আছিল যোৱা বজাৰ, এতিয়া 25 টকা বেচি আছোঁ, 20 টকাও বেচি আছোঁ লোকেল বান্ধাটো। ফুলকবি 50, তাতে 42 টকা কিনিব লাগে। আৰু আলু, আলুৰ কি দাম হৈছে? আলু বজাৰটো মই নাজানো, আলু 20 টকা। আমি দেখুৱাম পৰিৱেশ বজাৰত, এতিয়া বজাৰ ভেদে বেলেগ বেলেগ পৰিৱেশে বিনাশ কৰিবলৈ পোৱা গৈছে, ক'ৰবাত বহুত দাম, ক'ৰবাত অলপ কম দাম। মুঠতে যি কি নহওক, এনেধৰণৰ পৰিৱেশৰ মাজতে এটা কথা কিন্তু স্পষ্ট হৈছে যে একাংশ বেপাৰীয়ে মূল্যবৃদ্ধিৰ ক্ষেত্ৰতো কিছু পৰিমাণে মিথ্যাচাৰৰো আশ্ৰয় লৈছে। সংবাদ মাধ্যমৰ সন্মুখত তেওঁলোকে সকলো কথা স্পষ্ট ৰূপত ক'ব বিচৰা নাই। যি কি নহওক, আপুনি পৰৱৰ্তী সময়ত গ্ৰাহকসকলৰ সৈতেও কথা পাতিব, তেতিয়া আমি প্ৰকৃত মূল্যসমূহ ভালদৰে গম পাব পাৰিম। ধন্যবাদ জনাইছোঁ। আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়াৰ বাতৰিৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।